নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ আৰু এটা ফুলাৰীৰ ৰেচিপি, কৰ্ণ পকোৰা বা মাকৈ যোৱাৰ পকৰি বা ফুলাৰী। খাই বহুত বেছি ভাল লাগে, একদম মচমচীয়া হয়, সোৱাদটো খুব ইউনিক। আশা ৰাখিছোঁ ঘৰৰ সৰুৰ পৰা ডাঙৰলৈকে সকলোৱে এই পকোৰা ৰেচিপিটো ভাল পাব বুলি। মই আগবঢ়োৱা ফুলাৰীৰ ৰেচিপিবোৰ আপোনালোকে খুব সুন্দৰকৈ চাইছে আৰু চাই বহুত ভাল পাইছে বুলিও মোক কমেণ্টত লিখিছে আৰু বহুতে অনুৰোধো কৰিছে নতুন আৰু বেছি ফুলাৰীৰ ৰেচিপি দিবৰ কাৰণে। গতিকে আজি এই ৰেচিপিটো আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ। আশা ৰাখিছোঁ ভাল পাব বুলি। গতিকে লাইক এটা নিশ্চয় দিব আৰু শ্বেয়াৰো নিশ্চয় কৰিব নিজৰ বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগত। আৰু যিবোৰ দৰ্শক প্ৰথমবাৰলৈকে মোৰ চেনেলত আহিছে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰত থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আহক তেনেহ'লে বনোৱা আৰম্ভ কৰোঁ। প্ৰিয় দৰ্শক, কৰ্ণ পকোৰা বনাবৰ কাৰণে মই একাপ মাকৈ যোৱা লৈ লৈছোঁ। ভালদৰে ধুই পৰিষ্কাৰ কৰি এইখিনি ৰাখিছোঁ আৰু দুটা কেঁচা জলকীয়া মিহি মিহিকৈ কাটি লৈছোঁ, আধা চামুচ গোটা জিৰা আৰু 1 ইঞ্চিমানৰ আদা এইদৰে টুকুৰা কৰি লৈছোঁ। জ্বলাৰ পৰিমাণটো আপোনালোকৰ পচন্দ অনুসৰি কম বেছি কৰি ল'ব। এতিয়া এইখিনি গ্ৰাইণ্ড কৰিব লাগিব। কৰ্ণখিনিৰ লগতে কেঁচা জলকীয়া, জিৰা আৰু আদাখিনিও এতিয়াই দি দিলোঁ আৰু এইখিনি গ্ৰাইণ্ড কৰি ল'ম। খুব এটা মিহিকৈ গ্ৰাইণ্ড কৰাৰ কোনো দৰকাৰ নাই। এয়া হৈ গ'ল গ্ৰাইণ্ড কৰা আৰু এতিয়া মিক্সিং বাউলটোত এইখিনি ট্ৰান্সফাৰ কৰি ল'ম। গোটেইখিনি সামগ্ৰী জোখমতে নিমখ দিম আৰু 2 চিকুট খোৱা চৌদা দি দিছোঁ। খোৱা চৌদা দিলে এইখিনি ভালদৰে ফুলে আৰু ফুলাৰীকেইটা। আৰু 4/4 এভাগ এয়া মই পিঠাগুড়ি দিছোঁ। যিহেতু একাপ মই কৰ্ণ লৈছোঁ বা মাকৈ যোৱা লৈছোঁ, গতিকে 4/4 এভাগ মই পিঠাগুড়ি লৈছোঁ। পিঠাগুড়ি দিলে কৰ্ণ পকোৰা খাই বৰ বঢ়িয়া লাগে, টেষ্টটো ক্ৰিস্পি হয়, বৰ বঢ়িয়া হ'ব। গোটেইখিনি খুব ভালদৰে মিলাই দিম। অকণমানো ইয়াতে মই পানী ব্যৱহাৰ কৰা নাই, আপোনালোকে দেখা পাইছে, অলপো পানী ব্যৱহাৰ নকৰিব। এয়া পেষ্টটো খুব সুন্দৰ হৈছে। পেষ্টটো ৰেডি কৰি থৈ দিলোঁ। এতিয়া ডিপ ফ্ৰাইঙৰ কাৰণে সৰহকৈ তেল মই ৰিফাইণ্ড অইলতে ভাজিম। তেলখিনি গৰম কৰি ল'লোঁ। তেলখিনি খুব এটা বেছি গৰম কৰিব নালাগিব, নহ'লে আপোনালোকে নিশ্চয় জানে তেলখিনি বেছি গৰম হ'লে ফুলাৰীকেইটা পটককৈ ৰঙা হৈ যাব, ভিতৰলৈকে নিসিজিব, ভাল নালাগিব। গতিকে অকণমান গৰম হোৱাৰ পিছতে ফুলাৰীকেইটা দি দিছোঁ আৰু এয়া 2-3 মিনিটৰ পিছত এইকেইটা ওলোটাই দিছোঁ। ছাইডকেইটা খুব ভালদৰে ভাজিব লাগিব আৰু এয়া চাওক, ল' টু মিডিয়ামত পকৰিকেইটা বা ফুলাৰীকেইটা ভালদৰে ভাজিব। আৰু এয়া চাওক, ফুলাৰীকেইটা ভজা হৈ গ'ল। এতিয়া তেলৰ পৰা উঠাই এখন প্লেটত মই টিশ্যু পেপাৰ থৈ দিছোঁ আৰু এইখিনি ইয়াতে থৈ দিম, যাতে এক্সট্ৰা তেলখিনি চক কৰি লয়। এয়া গৰম ফুলাৰী ৰেডি হৈ গৈছে। ছেকেণ্ড বেটছটোত দি দিছোঁ। মই দেখুৱাৰ দৰে আপোনালোকে ফুলাৰীকেইটা ভাজিব। ফুলাৰী ভাজিব আপোনালোকে নিশ্চয় চবেই জানে, খালি ফুলাৰী ভাজাৰ সময়ত তেলখিনিৰ গৰমটো আপোনালোকে বহুত বেছি কৰিব নালাগিব, নহ'লে পটককৈ ৰঙচুৱা হৈ যায়, ফুলাৰীকেইটা ভিতৰলৈকে নিসিজিব, ওপৰৰখিনি ডুৱাই যোৱাৰ দৰে হ'ব। এয়া চাওক, গোটেইকেইটা ফুলাৰী ভালদৰে ভাজিবলৈ এটা বেটছত 6-7 মিনিট লাগি যাব লাগিব। পটককৈ ভজা হ'লে ভিতৰৰ পিনে নিসিজিব। এইখিনি কথা মনত ৰাখিলে হৈ যাব। ফুলাৰী বৰ বঢ়িয়া হ'ব। তেলখিনি ভালদৰে চেকি লৈ পেলাই টিশ্যু পেপাৰৰ ওপৰত থৈ দিলে হৈ গ'ল। এয়া হৈ গৈছে গৰম ফুলাৰী। খুব সুন্দৰ হৈছে খাবলৈ। দেখাত যিমান সুন্দৰ হৈছে তাতকৈ বহুত বেছি ক্ৰিস্পি এণ্ড ক্ৰাঞ্চি হৈছে আৰু ভিতৰলৈকে সিজিছে, বৰ বঢ়িয়া হৈছে। মাকৈ যোৱাৰ পকৰি বা ফুলাৰী, কৰ্ণ পকোৰা বৰ বঢ়িয়া হৈছে। অকণমান চচৰ লগত মই পৰিৱেশন কৰি দেখাইছোঁ। আপোনালোকে আপোনালোকৰ মন পচন্দৰ চচ বা চাটনিৰ লগত খাই গৰমে অতি সোনকালে খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ যাতে দিবলৈ নাপাহৰে। প্ৰিয় দৰ্শক, মই আশা ৰাখিছোঁ ৰেচিপিটো ভাল পাইছে বুলি, গতিকে শ্বেয়াৰো নিশ্চয় কৰিব নিজৰ বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগত। আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন সুস্বাদু ৰেচিপিৰ সৈতে। ধন্যবাদ।